नमस्कार বন্ধুসকল করক যুগ থাকক নিরুগ এই শিতানত আজি আপোনালোকক জনাব বিচাৰিছো কপালভাতিৰ বিষয়ে। সংস্কৃতত কপাল শব্দৰ অৰ্থ হৈছে আমাৰ মুখমণ্ডল আৰু ভাতি শব্দৰ অৰ্থ হৈছে উজ্জ্বলতা, অৰ্থাৎ এই ক্ৰিয়াৰ দ্বাৰা আমাৰ মুখমণ্ডলৰ উজ্জ্বলতা বৃদ্ধি হয়। মুখমণ্ডলৰ উজ্জ্বলতা তেতিয়াহে বৃদ্ধি হ'ব যেতিয়া আমাৰ ৰক্ত পৰিশুদ্ধ হ'ব আৰু ৰক্ত তেতিয়াহে শুদ্ধ হ'ব যেতিয়া আমাৰ প্ৰাচন প্ৰক্ৰিয়ায় ঠিকমতে কাম কৰিবলৈ আৰম্ভ কৰে। অৰ্থাৎ এই ক্ৰিয়াৰ দ্বাৰা আমাৰ প্ৰাচন প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে সুস্থ হৈ উঠে। কপালভাতি নিয়মিত অভ্যাসৰ ফলত আমাৰ পেটৰ প্ৰতিটো অংগ, লিভাৰ, গলব্লাডাৰ, ষ্টমাক, পেনক্ৰিয়াছ, স্প্লিন, ইনটেষ্টাইন, এই প্ৰতিটো অংগৰেই ব্যায়াম হয়। এই অংগসমূহলৈ প্ৰচুৰ পৰিমাণে ৰক্ত সঞ্চালন হয়, ফলত এই অংগসমূহৰ কাৰ্যক্ষমতা। মই পৰকমণি বৰা, যোগ আৰু প্ৰাকৃতিক চিকিৎসক আৰু NLP প্ৰশিক্ষক। এতিয়া আহকচোন চাওঁ কপালভাতি কিদৰে কৰিব লাগে। ইয়াক আমি যিকোনো সহজ আসনত বহি ল'ব লাগে, মেৰুদণ্ড সম্পূৰ্ণ পোন, দুই হাতত জ্ঞান মুদ্ৰা, নাইবা যিসকলৰ পেটত গেছৰ সমস্যা বহুত বেছি থাকে তেওঁলোকে বায়ু মুদ্ৰা ল'ব পাৰে। জ্ঞান মুদ্ৰা বা বায়ু মুদ্ৰা লৈ হাত দুই হাত আঁঠুৰ ওপৰত আৰু প্ৰথমে শৰীৰটো ঢিলাকৈ এৰি দিয়ক। এতিয়া জোৰকৈ উশাহটো এৰিব লাগে। উশাহ ল'বলৈ চেষ্টা কৰিব নালাগে, কেৱল উশাহটো জোৰকৈ এৰি দিব লাগে আৰু উশাহটো এৰোঁতে আমাৰ পেটটো ভিতৰলৈ সোমাই যাব। এইদৰে এক ছেকেণ্ডত এবাৰ, অৰ্থাৎ এক মিনিটত 60 বাৰ আৰু আমি 5 মিনিট অৰ্থাৎ 300 বাৰ ইয়াৰ একেৰাহে অভ্যাস কৰিব লাগে। আৰু তাতকৈ আমি বেছি, আমি 10 মিনিট 15 মিনিট পৰ্যন্ত ইয়াৰ অভ্যাস কৰিব পাৰোঁ। কপালভাতি কৰোঁতে শৰীৰৰ ওপৰ অংশ লৰচৰ কৰিব নালাগে। বহুতে কি হয় ইয়াক ভুলকৈ কৰে, তেওঁলোকে এনেদৰে কৰে, চাওক এইটো কেতিয়াও কৰিব নালাগে। কপালভাতি কৰোঁতে আমাৰ শৰীৰৰ ঊৰ্ধ অংশ সম্পূৰ্ণ স্থিৰ অৱস্থাত থাকিব, কেৱল আমাৰ পেটৰ মাংসপেশীহে ওলোৱা সোমোৱা হ'ব আৰু আমাৰ মুখৰ আকৃতি খুব ভালকৈ, মানে একদম স্মাইলিং ফেচ, হাঁহি থকাৰ খুব ভাল লাগিছে এনে অনুভূতিটো আনিব লাগে। কপালভাতি কৰোঁতে মনত সংকল্প ভাৱনা কৰিব লাগে যে শৰীৰৰ সকলো ৰোগ ব্যাধি নিগেটিভ এনাৰ্জি দেহৰ পৰা ওলাই গৈছে। এই ক্ৰিয়াৰ নিয়মিত অভ্যাসৰ ফলত আমাৰ একাগ্ৰতা শক্তিও বৃদ্ধি পায়। বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ বাবে কপালভাতি বৰ লাভদায়ী। ই আমাৰ একাগ্ৰতা শক্তি বৃদ্ধি কৰে, পঢ়াত মনোযোগ বৃদ্ধি কৰে, স্মৃতি শক্তি বৃদ্ধিত যথেষ্ট সহায়ক হয়, কিয়নো ইয়াৰ দ্বাৰা আমাৰ মগজুলৈকো যথেষ্ট পৰিমাণে ৰক্ত সঞ্চালন হয়। আৰু কপালভাতি কৰাৰ আগতে ভস্ত্ৰিকা প্ৰাণায়াম কৰি ল'ব লাগে। ভস্ত্ৰিকা প্ৰাণায়াম কিদৰে কৰিব পাৰি তাৰ বিষয়ে মই আগত ভিডিঅ' দিয়া হৈছে, সেই বিষয়ে আপোনালোকে ইচ্ছা কৰিলে চাই ল'ব পাৰে। মই প্ৰাণায়ামৰ ভিডিঅ'সমূহ এনেকৈ ক্ৰমান্বয়ে ক্ৰম অনুযায়ী আপোনালোকৰ মাজলৈ লৈ আনিম। ইয়াক আপুনি নিয়মিত আপুনি ইয়াক অভ্যাস কৰি থাকিলে যথেষ্ট ভাল ফল পোৱা যায়। আৰু কপালভাতি বিশেষকৈ আমি ৰাতিপুৱা সময়ত কৰিব লাগে খালী পেটত, আৰু যদি আবেলি কৰিব বিচাৰোঁ তেতিয়াহ'লে আহাৰ খোৱাৰ অতি কমেও 4 ঘণ্টাৰ পিছতহে ইয়াৰ আমি অভ্যাস কৰিব লাগে। আৰু যিসকলৰ পেটত অপাৰেশ্যন হৈছিল তেওঁলোকে 1 বছৰৰ পিছতহে ইয়াৰ অভ্যাস কৰিব লাগে, নহ'লে পেটত বিভিন্ন বিসংগতি আহিব পৰিব পাৰে। পুনৰ এবাৰ দেখুৱাইছোঁ ইয়াক সঠিকভাৱে কিদৰে কৰিব। মেৰুদণ্ড পোন, সহজভাৱে উশাহ নিশাহ চলিবলৈ দিয়ক। এতিয়া জোৰকৈ উশাহটো কেৱল এৰিব। মুখৰ স্থিতি স্মাইলিং ফেচ, মনৰ সংকল্প ভাৱনা যে শৰীৰৰ সকলোবিলাক ৰোগ ব্যাধি বেমাৰ আজাৰ যিমানবিলাক নিগেটিভ এনাৰ্জি আছে চব দেহৰ পৰা ওলাই গৈছে। এনেদৰে নিয়মিত আমি 5 মিনিট, অতি কমপক্ষেও 5 মিনিট কপালভাতি অভ্যাস কৰিলেও যথেষ্ট ভাল ফল পোৱা যায়। গতিকে ধন্যবাদ বন্ধুসকল,
आशा करिछो ए भिडिओ तो आपनलके ভাল পাইছে আৰু যদি ভাল পাইছে তেনালে প্লিজ লাইক কৰিব সাবস্ক্রাইব কৰিব আৰু যদি ভাবিছে যে এইবিলা কথা সকলোৱে জনা উচিত তেনালে প্লিজ শেয়ার কৰি দিব আৰু কমেন্ট কৰি জনাব কেনে পাইছে মই এনেদৰে আপোনালোকৰ মাজলৈ নতুন নতুন জ্ঞানৰ কথা বিলাক লৈ আহিম ধন্যবাদ।